কলুয়া কলকাতা গৈ প্রেসিডেন্সি কলেজত নাম লগালে অকুক্ষল একো শিক্ষা সমাপ্ত করব নয়ারিলে অসমলৈ ঘুরি আহিলে আহি পেলাই তেওঁ মানে হেৰি কৰিলে মানে সিদ্ধান্ত ললে যে অসমত এখন মহাবিদ্যালয় অর্থাৎ কলেজ এখন যেনে তেনে পাতিব লাগে। তারপর বহুত আন্দোলন হল মুভমেন্ট হল এন্ড হি ওয়াজ এট দি হেড অফ দ্যাট মুভমেন্ট। তারপর গই কিন্তু তথাপি গভর্নমেন্ট এটা কিন্তু হেৰি গভর্নর সমর্নর নাছিল, চিফ কমিশনারে মান্তি হওয়া নাই। চিফ কমিশনার কৈছিল যে কলকাতা ভাল এখন হোস্টেল পাতি দিম, সেই হোস্টেলত তোমালোকে থাকিবা, আরামত থাকিবা, কোনো অসুবিধা নহব, যোৱা কলকাতালৈ গৈ শিক্ষা দীক্ষা লৈ আহ। কিন্তু আৰু বহুতেই আন্দোলন কৰিছিল, কিন্তু এটি হেৰি হেড অফ দিছ এডুকেশন ওয়াজ মানিক চন্দ্ৰ বৰুৱা। সেই কাৰণে মই যেতিয়া প্ৰিন্সিপাল আছিলোঁ মই মানে ডিচাইড কৰিলোঁ এই মানিক চন্দ্ৰ বৰুৱাৰ ষ্টেচু বহাব লাগে, আৰু সেই মই সময়তে এইটো হৈছিল। আৰু তেতিয়াও কিন্তু কিছুমান প্ৰব্লেম হৈছে, তেতিয়া এই স্বৰ্গীয় গোপীনাথ বৰদলৈ ষ্টেচু মানে ষ্টেচুৰ কাৰণে অৰ্ডাৰ দিয়া হৈছে। তাৰপিছত ৰূপনাথ ব্ৰহ্ম তেওঁৰ ষ্টেচুৰ কাৰণে অৰ্ডাৰ দিয়া হৈছে। আৰু তেতিয়া হিমন্ত আছে জেনেৰেল ছেক্ৰেটাৰী হিমন্ত বিশ্ব শৰ্মা হেৰি আৰু মানে তেতিয়াই মই বুজিছোঁ সি কিবা এটা হ'ব আৰু। গোস্বামীও পাইছে হিমন্তক মই দিশপুৰলৈ পঠিয়ালোঁ যে স্বৰ্গীয় গোপীনাথ বৰদলৈ আৰু ৰূপজ্যোতি ব্ৰহ্মৰ ষ্টেচু হ'ব, তাৰ লগতে আমাৰ মানিক চন্দ্ৰ বৰুৱাৰো ষ্টেচু এটা আমাক লাগে। তেতিয়া দিশপুৰত তেওঁলোকে ক'লে যে এওঁ কোন, তেওঁ চিনি নাপায়। তেতিয়া হিমন্তক মই ক'লোঁ তুমি গৈ কোৱা যে আজি যে আমাৰ আমি যে চকু মেলি দেখা পাইছোঁ পৃথিৱীখন, তাৰ গুৰিত কটন কলেজ, আৰু সেই কটন কলেজৰ গুৰিত মানিক চন্দ্ৰ বৰুৱা। গতিকে তেওঁলোকে যেন মানিক চন্দ্ৰ বৰুৱাৰ ষ্টেচুৰ ব্যৱস্থা কৰে, কিন্তু তেতিয়া দিগদাৰ হ'ল মানিক বৰুৱাৰ ফটো লাগে, ফটোটো পাবলৈ নাই। যিয়ে নহওক বহুত কষ্ট কৰি পুৰণি ফটো এখন আমি গোটালোঁ, সেই ফটো লৈ পেলাই এই কল্যাণৰ লৈ গ'লোঁ, তাতেই কল্যাণ মানে বোম্বাইৰ ওচৰত কল্যাণ আছে, তাতেই মানে ষ্টেচু বনোৱা হৈছিল এই গোটেইকেইটা কেইখন ষ্টেচু তাতেই। গতিকে এই হ'ল মানিক চন্দ্ৰ বৰুৱা মানে। এতিয়া মই কওঁ কটন কলেজ শিক্ষা দীক্ষাত গুৰিত কিয় কটন কলেজ, মই কওঁ সদায় কওঁ কটন কলেজ ইজ দি মাদাৰ। মই সদায় তেতিয়া মই যেতিয়া প্ৰিন্সিপাল আছিলো মই সদায় কৈছিলো কটন কলেজ ইজ দি মাদাৰ অফ অল ইনষ্টিটিউচন অফ দি নৰ্থ। কেনেকে কটন কলেজ হল গ্ৰেজুৱেট ওলাল, তেতিয়া গ্ৰেজুৱেট ওলাল এতিয়া নতুন নতুন স্কুল পাতিব পৰা হৈ গ'ল, গতিকে স্কুল হল, স্কুল যেতিয়া হল বহুত স্কুল হল, ল'ৰা ছোৱালীবিলাক ওলাল, তেতিয়া দৰকাৰ হল ইউনিভাৰ্চিটি, গতিকে হল গুৱাহাটী ইউনিভাৰ্চিটি। গতিকে গুৱাহাটী ইউনিভাৰ্চিটি ইজ অলছো এ ডটাৰ অফ কেনেকে। আৰু বাকী যে কলেজবিলাক যেতিয়া স্কুল বহুত হল, ল'ৰা ছোৱালী বহুত ওলাল, আৰু কটন কলেজতো গোটেইবিলাকক একমডেট কৰিব নোৱাৰে, তেতিয়া বেলেগ বেলেগ ঠাইত কলেজ হল, নগাঁৱত হল, ডিব্ৰুগড়ত হল, যোৰহাটত হল, গতিকে এই কলেজবিলাকৰো মাক হল কটন কলেজ। গতিকে সদায় মই কওঁ কটন কলেজ ইজ দি মাদাৰ অফ অল ইনষ্টিটিউচন। সেইকাৰণে মই কওঁ যে শিক্ষা দীক্ষাৰ নৰ্থ ইষ্টৰ শিক্ষা দীক্ষাৰ গুৰিত
Cotton Gold has played a very significant role for the growth of education in the North. মই কটন কলেজত যেতিয়া আহিলো মই কিন্তু কটন কলেজত থাকিম বুলি ভবা নাছিল মই মানে কলিকতালৈ যাম বুলিয়ে মই ভাবিছিলো কাৰণ ৰিচাৰ্চ মই কৰিব খুজিছিলো তেতিয়া নৰ্থ ইষ্টৰ ৰিচাৰ্চৰ কোনো বাতাবৰণ নাই গুৱাহাটী ইউনিভাৰ্চিটি হৈছে নতুনকে তাতে কেৱল ভূটানী আৰু অসমীয়াৰ ৰিচাৰ্চ অসমীয়া ৰিচাৰ্চৰ গাইড হ'ল অধ্যাপক বেৰিঞ্চি কুমার বড়ুয়া আর ভুটানের গাইড হল ডক্টর হিতেন বড়ুয়া আর কোনো ডিপার্টমেন্টের রিসার্চর কোনো বাতাবরণে নাই গতিকে ইয়াত মানে রিসার্চ করা সম্ভব নহয় কিন্তু কটনগঞ্জ লাইব্রেরিয়ে মক মুগ্ধ মই প্রেসিডেন্সি কলেজের ছাত্র যেতিয়া আসিল তেতিয়া মই দেখিছো প্রেসিডেন্সি কলেজের লাইব্রেরি বড় রিচ লাইব্রেরি আর প্রেসিডেন্সি কলেজের পরা মানে এফআরএস হয়েছে জগদীশ বোস প্রেসিডেন্সি কলেজের প্রফেসর আছিল তারপর হেরি প্রশান্ত মহারণবীর প্রেসিডেন্সি কলেজের প্রফেসর আছিল মই কটন কলেজের লাইব্রেরি আমার মুক্ত ইমান রিচ লাইব্রেরি কেবল যে কিতাব পত্র আছে সে নহয় জার্নেল পুরনি জার্নেল যদিও ইয়াতে রিসার্চ ফিসার্চ হওয়া নাছিল কিন্তু ইয়াতে কিন্তু জার্নেল মানে আমার ফিজিক্স মানে বাকি সাবজেক্টের কথা না জানো ফিজিক্স বহু জার্নেল ইয়াতে ফিজিক্যাল রিভিউ ফিলোসফিক্যাল মেগাজিন ইত্যাদি ইত্যাদি গতিকে মই এই লাইব্রেরিয়ে মানে মুক্ত করলে আর মই 55 জয়েন করেছিল 55 1970 15 বছর আই ওয়াজ এ ডেইলি ভিজিটার টু দি লাইব্রেরি আর দুটা সাবজেক্ট মই ভালকে শিকিবলৈ চেষ্টা কৰিছো ফিজিক্স আৰু মেথমেটিক্স মই থিয়োরিটিক্যাল ফিজিক্সত কাম কৰিম বুলি ভাবিছিলো গতিকে তার কারণে ফিজিক্সৰ জ্ঞান থাকিব লাগিব আৰু মেথমেটিক্সৰ জ্ঞান থাকিব আৰু যিহেতু ইয়াতে কোনো ৰিচাৰ্চৰ বাতাবৰণ নাই কোনো গাইডো নাই একো নাই গতিকে ৰিচাৰ্চৰ কাম মই নিজে নিজে আৰম্ভ কৰিম I was my own guide. I had no other guide. I produced myself as a PhD. That is what my... গতিকে সদায় মই কওঁ মই যে ফিজিক্স শিকিনি শিকিছোঁ এই কটনতে শিকিছোঁ কটনতে শিক্ষাদান কৰিছোঁ কটনতে গৱেষণা কৰিছোঁ কটনতে PhD প্ৰডিউচ কৰিছোঁ কটনৰ মানে মই মানে কটনৰ মানে এটা কি কওঁ আৰু মই মানে এটা মুগ্ধ ছাত্ৰ 1957ত গুৱাহাটী ইউনিভাৰ্চিটিত প্ৰফেচাৰ পৱন মহন্ত প্ৰফেচাৰ ভূমঞ্জৰ চৌধুৰী আৰু চাউথ ইণ্ডিয়ান কোনোবা এজন আছে গতিকে ষ্টাফ ফৰ্ট আছে 55তে ফিজিক্স ষ্টাৰ্ট কৰিছিলে গতিকে তাৰ পৰা তেওঁলোকে মোক ৰিকুৱেষ্ট কৰিলে যে তুমি গুৱাহাটী ইউনিভাৰ্চিটিলৈ আহা আৰু ইয়াতে জয়েন করা এজ এ লেকচারার ইন ফিজিক্স মই নগল কারণ গুৱাহাটী ইউনিভার্সিটি নতুনকে হয়েছে তার তো ডিপার্টমেন্টর কোনো মানে ভালকে শিপে লওয়া নাই গতিকে মই কটন কলেজ নেলিল কটন কলেজ থাকিল গতিকে কটন কলেজতেই মই কটন কলেজতেই মানে একটা কথা এটা ডক্টর গোস্বামী জানে না নাজানে খব পারা নাই কটন কলেজ ইজ দি পায়োনিয়ার ইন ডিস্ট্রাক্ট ফিজিক্স ইন দ্য নর্থ মই কাম কৰিছো আৰু এক্সপেৰিমেণ্টেল বিংশ ডক্টৰ কটন কলেজে আৰু এইকাৰণে কটন কলেজৰ পৰা প্ৰথম এক্সপেৰিমেণ্টেল ফিজিক্সৰ PhD কটন কলেজৰ পৰা ওলাল আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি আৰু প্ৰথম PhD ইন থিয়ৰিটিকেল ফিজিক্স মোৰ আণ্ডাৰত ওলাল আণ্ডাৰ গুৱাহাটী গতিকে কটন কলেজত এইটো তোমালোকে মানে তোমালোকে ইউনিভাৰ্চিটিৰ পৰা যেতিয়া মোক মানে তেওঁলোকে মাতিলে কাম এণ্ড জইন এজ এ লেকচাৰাৰ মই নগলো
কারণ তাতে তো লাইব্রেরি হিসাবে একো হয় নাই, কি তাতে কই কি পড়ি মই, গতিকে ইয়াতে থাকিলো, ইয়াতে সব হেৰি কৰিলো। মই বহুতখিনি বিচাৰ বিচাৰ কৰিলো, পেপাৰ চেপাৰ পাব্লিচ কৰিলো, পি এইচ ডি প্ৰডিউচ কৰিলো, তেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিত এটা পোষ্ট খালী হ'ল, প্ৰফেচাৰৰ পোষ্ট, আৰু প্ৰফেচাৰ পাঠক আছিল তেতিয়া হেড অফ দি ডিপাৰ্টমেণ্ট কিশোৰ মোহন পাঠক, তেওঁ মোক ক'লে যে আমি ডিচাইড কৰিছোঁ যে আপোনাক এই প্ৰফেচাৰ পোষ্টত লৈ যাওঁ। মই ক'লোঁ ভাই মই নাযাওঁ, মই নাযাওঁ, প্ৰফেচাৰ ইউনিভাৰ্চিটি প্ৰফেচাৰ হ'ব আপুনি, আপোনাৰ দৰমহা চৰমা ভাল হ'ব, আপোনাৰ এটা ষ্টেটাছ হ'ব। মই ক'লোঁ যে যি কটন ক'লে যে হোৱাট এভাৰ আই এম টুডে বিকজ অফ মাই বিকজ অফ কটন কলেজ, আৰু আজি মোৰ মানে অলপমান এটা হেৰি হৈছে, এই হোৱা কাৰণে আপোনালোকে মোক লৈ যাব খুজিছে, মই কটন কলেজক মই এৰি যাম, সেইটো নহয়। তেতিয়া প্ৰফেচাৰ পাঠকে মোক এদিন লগ পাই পেলাই ক'লে যে কি আপুনি কটনৰ প্ৰিন্সিপাল হ'ব বুলি, বোলে নাই সেইটো মোৰ হেৰি নাই, মানে সেইটো মই ভাবিছোঁ যে কটন কলেজতেই আই উইল টিচ এণ্ড ডু ৰিচাৰ্চ এণ্ড আই উইল ৰিটায়াৰ ফ্ৰম দেয়াৰ। কিন্তু যিয়ে নহওক, প্ৰফেচাৰ হৈ থাকিলোঁ ইয়াতে, আৰু ইয়াতে প্ৰিন্সিপাল হ'লোঁ, আৰু যেতিয়া প্ৰিন্সিপাল হ'লোঁ তেতিয়া অৱস্থা কলেজৰ অৱস্থা অলপমান বেয়া হৈছিল, এনভাইৰনমেণ্টটো বেয়া হৈছিল, আন্দোলন ভুল নহয় ছয় বছৰীয়া আন্দোলন, সেই আন্দোলনে বাতাৱৰণটো অলপমান নষ্ট হৈছে। গতিকে মই দিশপুৰৰ পৰা গম পালোঁ যে দে আৰ থিংকিং অফ মেকিং মি দি প্ৰিন্সিপাল অফ দি কলেজ। মই ভয় খালোঁ যে এই কলেজখনৰ অৱস্থাটো বৰ ভাল নহয়, আৰু মই যদি প্ৰিন্সিপাল হওঁ তেতিয়া মই কি কৰিম, মোৰতো কোনো অভিজ্ঞতাও নাই, মইতো আই এম ইন দি ক্লাছৰুম, ক্লাছৰুমৰ পৰা গৈ পেলাই মই প্ৰিন্সিপাল হৈ কি কৰিম, মই পাৰিম জানো। গতিকে মই এইবিলাক সাধু, এই সাধু কৈছোঁ দেই। তাৰপিছত মোৰ মানে যিবিলাক ঘনিষ্ঠ বন্ধু আপোনজন, তেওঁলোকক মই সুধিলোঁ যে হু ৰুল চুপাৰ দু নিউটন আৰু গৰ্বাচাৰ্য, আইনষ্টাইন আৰু ৰেগন, ৰেগন আমেৰিকাৰ প্ৰেচিডেণ্ট আছিল, ৰেগন গন পাহৰি গৈছে আমেৰিকানবিলাকে, বা গৰ্বাচাৰ্য ৰাছিয়াৰ প্ৰেচিডেণ্ট হৈছে একদম পাহৰি গৈছে, নিউটনক আজিলৈকে পাহৰা নাই, আইনষ্টাইনে কোনো পাহৰা নাই। গতিকে মোৰ এই বন্ধুবিলাকে ক'লে যে নাই নাই নাই, ইট ইজ এ ভেৰি প্ৰেষ্টিজিয়াছ চেয়াৰ, তুমি যোৱা। মই ভাবিলোঁ যে মোৰ ৰিচাৰ্চ হৈ গ'ল, মোৰ টিচিঙো গ'ল, মোৰ সকলো গ'ল, আৰু মই যিয়ে নহওক মই আল্টিমেটলি মই ডিচিশ্যন ল'লোঁ এই যে মই প্ৰিন্সিপাল হ'ম, কিন্তু আই বিলিভ ইন গড, তোমালোকক সঁচাকৈ কৈছোঁ, আই ফাইণ্ড এ ষ্ট্ৰং বিলিভাৰ ইন আই আই এম ভেৰি মাচ ডেডিকেটেড টু ফিজিক্স ৰিচাৰ্চ, ন' ডাউট দেট ইজ ন' প্লেচ বিটুইন গড এণ্ড সায়েন্স, সায়েন্স আৰু গডৰ হেৰি হ'ল যে সায়েন্স ইজ বেষ্ট অন ৰিজনিং, বাট স্পিৰিচুৱেলিজম ইজ বেষ্ট অন ফেইথ, ইফ ইউ বিলিভ দেট দেট ইজ গড, দেট ইজ গড ফৰ ইউ। Somebody, if somebody says, no, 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 you should go like, well, I'm going to be sad. Then you should like, বিজ্ঞানৰ লগত ঈশ্বৰৰ কোনো ক্লেশ নাই, আমাৰ বিজ্ঞানৰ ফিজিক্সৰ কিতাপ কেমিষ্ট্ৰিৰ ক'তো লিখা নাই যে দেয়াৰ ইজ ন' গড অৰ ইউ কেন নট বিলিভ ইন গড, এনেকুৱা নাই, আই এম এ ষ্ট্ৰং বিলিভাৰ ইন গড। গতিকে মই যিদিনা প্ৰিন্সিপাল হ'লোঁ চকীত পঢ়াৰ আগতে আই প্ৰেড টু গড, তুমি মোক বনাইছা, হেল্প মি, গাইড মি, চ' দেট আই মে ডু গুড টু দি গড। গতিকে সঁচাকৈ তোমালোকক কৈছোঁ, আইতিহঁত আৰু বাপাহঁত, আই লাভ ইউ, চ' যিখিনি ষ্ট্ৰিকনেছ তোমালোকে দেখিছা
That was all artificial. Not real. Aru, more purpose and at a Kotako, American to Cotton Gold was decayed for 48 years. Well, that's your hope for 48 years, can I get that? Half a century. Can I say, my Botish was a police department of Asilu Kalu, that your principal Hulu, that your boy Bundamoran I. My I took MSc classes in the administrative building. But here, I taught for 4 years, my principal Sanibos of Asilu. 36 years, Tetia Moy University Dance Commissioner Emeritus Fellow. It is something very prestigious. To that required, Tetia Professor Goswami was principal, my interactive solo. Tetia, but that required further research. Kutika, I came back to the physics department. And Tetia, I knew to conduct research. My Bhavir is a mother of Cotton Gold, Kodai Hikayasu. I have to go to the head of the class. Kutike, 36 plus 12, 48 years more for half a century, my thought. Aru, hikai shilu moi. Moi, actually, teaching I did for 61 years. I started teaching in 1954 when I was 24 years old. And I stopped teaching in 2015 when I was 85. I took classes. I took classes. I took classes. I took classes. Papa hot, IT hot, Ishwarat Malukok Mongol Korok, Malukok Mongol Korok, Maluk Moisi, Degisuja, Pritibin, Bibin not Taipurak Maluk Aisha, Parakorko, Belakulak Taipur Aisha, Aru, Aju Hall, the charm of Cotton College. Cotton College has pulled you all together, and God bless you.